হেল্ল' হাই নমস্কাৰ মই ব্লগলৈ ডিচেম্বৰ পঁচিছ তাৰিখে আমি ঐতিহাসিক শিৱসাগৰলৈ গৈছিলোঁ যিহেতু বহুখিনি ক্লিপ ধৰি ৰাখিছিলোঁ এটা দীঘলীয়া ভিডিঅ' হ'ব সেইকাৰণে মিনি ব্লগ হিচাপে লৈ আহিছো আশা কৰিছো ভিডিঅ'টি সকলোৱে ভাল পাব চাই পেলাই সকলোৱে প্লিজ এটা কমেণ্ট কৰিবলৈ নাপাহৰিব আমি গৈছিলো দুটা পৰিয়াল বাইদেউ মানে হাজবেণ্ডৰ বাইক বাইদেউৰ পৰিয়ালটো আৰু আমাৰ পৰিয়ালটো আৰু মই শদিয়াৰ পৰা মাকো মাতি দিছিলোঁ মায়েও সেই আমাৰ লগতে শিৱসাগৰ চাওঁ বুলি আহিলে আৰু এনেকৈ ক'ৰবালৈ সকলোৱে লগতে ফুৰিবলৈ আহি বেছি ভাল লাগে হয় নাই কওক কিন্তু দুখৰ বিষয়ত মোৰ দেউতাক ক'তো লৈ যাব নোৱাৰোঁ তেওঁ ইচ্ছা কৰিলেও বা মই ইচ্ছা কৰিলেও লৈ যাব নোৱাৰোঁ তেওঁ যিহেতু অসুখীয়া বিচনাতেই থাকে সেইকাৰণে মনটো অকণমান বেয়া লাগে যিমান পাৰোঁ মাকে লৈ যাওঁ আৰু ক'ৰবালৈ গ'লে কোনেও নেহা শিৱ সঁচাকৈ ক'বলৈ গ'লে শিৱসাগৰলৈ মই এয়া আজি প্ৰথম আহিছোঁ এই ৰংঘৰ কাৰেংঘৰ হওক তলাতল ঘৰ হওক আজিয়েই প্ৰথম দেখিছোঁ আৰু সেইকাৰণে মোৰ বেছি মনটো ভাল লাগিছে বেছি উৎফুল্লিত হৈ আছোঁ গোটেইবোৰ চাবলৈ প্ৰথমে আমি চলোঁ ৰংঘৰ তাৰপাছত চালোঁ তলাতল ঘৰলৈ এই কীৰ্তিচিহ্নসমূহৰ বিষয়ে যাওঁ জানেই পঢ়িবলৈও পাইছে বেলেগ কনো কি ক'ম মই যিখিনি চালোঁ তাকে ভিডিঅ' আকাৰে অলপ অলপকৈ দেখুৱাইছোঁ আৰু এয়া হৈছে চৰাইদেউ মৈদাম ইয়াত আহি বহুত বেছি ভাল লাগিলে কিবা এটা যোৱা জুলাই মাহত এই চৰাইদেউ মৈদামে বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি পাইছে সকলোৱে জানেই আগতে যোৱাসকলৰ পৰা গম পাইছোঁ এতিয়া চৰাইদেউ মৈদামৰ এই গোটেই ইয়াৰখিনি বৰ বেছি ধুনীয়া হ'ল সুবিধাজনক হ'ল মানুহে চাব পৰাকৈ এয়া দেখিছেনে মোৰ ল'ৰাটোৱে মোক বিচাৰি বিচাৰি মোৰ কাষলৈ আহি গৈছে যিমানেই মানুহ থাকক তাক মানে মাকজনীক দেখি থাকিবই লাগিব য'তেই গ'লেও সেইটোৱে মোৰ মানে সমস্যা আৰু আৰু এই ফটোবোৰ যে ধুনীয়াকৈ তেওঁলোকে হৈছে ইয়াত এইবোৰ চৰাইদেউ মৈদামৰ কোনোবা এটা মৈদাম খনন কৰি এই বস্তুবোৰ পাইছিলে আৰু ইয়াত ধুনীয়াকৈ ফটো আকাৰে থৈ দিছে ইয়াৰ আৰু এটা কথা মোৰ বহুত বেছি ইণ্টাৰেষ্টিং লাগিলে দুহেজাৰ দুই তিনি চনত খনন কাৰ্য চলাইছিলে যে দুই নং মৈদাম আছিলে নেকি তাতে সেই পাঁচটা লাওখোলা উদ্ধাৰ কৰিছিলে চাৰিটা মহিলাৰ আৰু এটা পুৰুষৰ তেওঁলোকৰ ধুনীয়াকৈ বয়সসমূহ আনুমানিক তাতে লিখি থোৱা আছে সেইটো বহুত বেছি মোৰ ইণ্টাৰেষ্টিং লাগিলে ভাৰতীয় পুৰাত্ব বিভাগে খনন কাৰ্য চলাইছিলে সাধুকথাৰ দৰে কথাবোৰ নহয়নে বাৰু জিকি নহওক মৈদামৰ চাৰিওফালে ঘূৰি ফুৰি শেষ হ'লত আমি তাৰপাছতে গ'লোঁ মানুহ এঘৰলৈ শিৱসাগৰ মানে চৰাইদেউ জিলাৰ শিলসাকু বুলি গাঁও এখনত শিৱসাগৰৰ এই ট্ৰিপটোত যদি এই মানুহঘৰৰ কথা উল্লেখ নকৰোঁ মোৰ মানে ভুল হ'ব আৰু স্মৃতি হিচাপে ইয়াত থাকি যাওক সেইকাৰণে ভিডিঅ' আকাৰে ৰাখি থৈছোঁ কৈছোঁৱেই নহয় আমাৰ ভাইদেউ ভিনদেউহঁতৰ লগতে গৈছিলোঁ তেওঁলোকৰ কোনোবা দূৰ সম্পৰ্কীয় হয় এই মানুহঘৰ আৰু আমি মুঠ বাৰটামান গৈছিলোঁ ইমান ধুনীয়াকৈ আমাক আপ্যায়ন কৰিছে নহয় আচলতে অতিথিক কেনেকৈ আপ্যায়ন কৰিব লাগে তেওঁলোকৰ পৰাই শিকিব লাগিব যেন মোৰ অনুভৱ হৈছে আমিও কৰোঁ কিন্তু আমাৰ যেন ক'ৰবাত ভুল ৰৈ যায় তেওঁলোকক দেখি মোৰ এনেকুৱা অনুভৱ ভুল খায়েই উভতিম বুলিহে আচলতে তেওঁলোকৰ ঘৰলৈ সোমাইছিলোঁগৈ কিন্তু গৈ পাই গম পালোঁ তেওঁলোকে বৰা চাউল চেৱাত দি থৈছে হাঁহ মাংস কোমোৰাৰ সৈতে ৰান্ধি থৈছে কচু গাহৰিৰ সৈতে ৰান্ধি থৈছে পচলা আৰু হাঁহ মাংস মানে কি ৰন্ধা নাই একদম ধুনীয়া থলুৱা সুস্বাদু খাদ্যৰে ভৰবোৰ এখন থালি খাই মানে মন একেবাৰে তৃপ্ত হৈ যায় শেষত তেওঁলোকে আমাক একো একোটা উপহাৰ দিবলৈও কিন্তু পাহৰা নাই আৰু এই মধুৰ সময়বোৰ বুকুত লৈ এটা ধুনীয়া যাত্ৰাৰ শেষত আমি ঘৰলৈ উভতিলোঁ ইমানেই বাই